Hello guys, কি খবর? আশা কৰিছো সকলোৰে ভাল লগতে মোৰটো বিন্দাস। গাইস, এতিয়া মই এঠাই যাবলৈ ওলাইছো। গুনগুনে মই আৰু কত যাম কৰিও। মই যাম এতিয়া বজাৰত, লগতে বাহাতৰ ঘৰতো যাম। আজি বাহাতৰ ঘৰত ভোজ আছে। এনে বেসিকলি মই এনেকে কৈ ভোজত নাযাও, কিন্তু ঘৰৰ যেতিয়া ভোজ যাব লাগিব বা বেয়া পাব। আৰু লগতে ছাতিটো মেলি লওঁ অতৰি, আৰু মোৰ লগত যাব গুনগুন। আৰু বজাৰ কিয় যাম মই কোৱা আছে ৰবক। এয়া আমাৰ গুনগুন ৰেডি হৈ আছে। আৰু এইটো লোৱাচোন, তুমি ফাইলটো লোৱা। আৰু মই যাম আৰু গুনগুন যাব, দুইজনীয়ে বনাব যাম পেন কাৰ্ড। গুনগুনে মাছখিনি দেখি একদম পাগল হৈ আছে। আৰু আজি মই বজাৰত কিয় যাম কৈ দিওঁ কথাটো, বাইকখনে জেগা লেতেৰা কৰি আছে। মই বনাবলৈ যাম পেন কাৰ্ড, গুনগুনে আৰু মই। তাৰপিছত গোটেই ঘৰখনে পেন কাৰ্ড বনাব লাগিব। মাৰ পেন কাৰ্ডখন আছে, কিন্তু মাৰ পেন কাৰ্ডখনতো কিবা গণ্ডগোল আছে, আৰু লগতে দেউতাও কিবা গণ্ডগোল আছে, লগতে ময়ো বনাব লাগিব। অকণমান ইম্পৰ্টেণ্ট হৈ আছে পেন কাৰ্ডৰ মোৰ কাৰণে, সেয়েহে একদম জ্বলা জ্বলি গোটেই সৌ পৰিয়ালে পেন কাৰ্ড বনাম। মৰিগাঁৱত বনাম বুলি ভাবিছিলোঁ, কিন্তু তাত দেৰি হ'ব, সেইটো কাৰণে মাংগনে বনাম। চ' আহা গুনগুন, আহা, আৰু লগতে বাহঁতৰ ঘৰত যাম যেতিয়া পুৰা মোবাইলত ফুল চাৰ্জ টাৰ্জ কৰি লৈছোঁ, ভিডিঅ' কৰিম। সিদিনাখন দেখুৱাইছিলোঁ আপোনালোকক বাহঁতৰ ঘৰত যাওঁতে অলপ চলপ, তো আজিও দেখুৱাম বুলি ভাবিছোঁ বলক তেন্তে। অ'কে গাইজ, আমি মায়ং বজাৰ পাওঁ পাওঁ অৱস্থা। আৰু গুনগুনে ইমান টেপেচ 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 কথা কৈ আছে, মানে মোৰ ফাইলটোত পইচা আছিলে, তো তাই কৈছে মই সিদিনাখন পইচা দেখা পাইছিলোঁ, মই নল'লোঁ, মায়ে ল'ব নিদিলে, মাতোবাই গালি পাৰিব, মানে মোক ঘৰত মাতো বুলি মাতে। চ' তাই সবৰ কথা কৈ আহি আছে আৰু কাণ বেয়া কৰি দিছে, ইমান কথা কয় যে হয় নহয়। বাৰু মই বজাৰ পাওঁ পাওঁ অৱস্থা। বজাৰত কিবা খাবা নেকি? খাই দিম নিদিওঁ বা, আমাৰ ছাগলীকেইটা ধুনীয়াকৈ খাই আছে, এয়া অকণমান অকণমানকৈ যায় ঘৰতে পাবগৈ আৰু, পূৰা খাই আছে, খাওক। আৰু এই ফুলজোপা ইমান ধুনীয়াকৈ ফুলিছে, এইখিনি এই মানুহকী ঘৰত পূৰা ফুলে ফুল আছে। এইখন হৈছে বজাৰ, আমি এতিয়া গৈ আছোঁ। আমাৰ গুনগুনে গোঁসা আনি মাতিব গৈছে, ছাগলীক গোঁসা আনি। বজাৰ পাৰ হ'লোঁ, লগতে গুনগুনে একদম অশান্তি পাই আছে, কাৰণ তাই বহুত খোজকাঢ়িব লগা হৈছে বেচেৰি, আৰু ৰ'দো তামাম দিছে গাইজ। লগতে বজাৰ পাৰ হোৱাৰ লগতে আৰু এটা কথা কওঁ, পূজা বতৰ পূৰা একদম কাপোৰ দোকানকেইখন দেখি বিহু আৰু এণ্ড পূজা দুইটাই বতৰ। চ' একদম কি ক'ম, কাপোৰ দোকান পূৰা একে ভৰ্তি হৈ আছে। আৰু পূজা হ'ব যেতিয়া এবাৰ, মই এটা পোষ্ট দেখা পাইছিলোঁ, হিমন্ত বিশ্ব শৰ্মা দাই কি হ'ব আৰু তেখেতে পূৰা পূজা এনাউন্সমেণ্ট কৰিছে যে কোনো আপত্তি নাই। চ' মনটো ভাল লাগিছে, বাহ, পাম দে পূজা কিবা কৰি। দস্তুমত কি হ'ল, একেবাৰে এইবোৰ চিষ্টেমে নহয় দেই, ইমান গাজা মৰা ভাল কথা নহয়। কিন্তু গাইজ, আমি মাৰ ওচৰত আহি পালোঁ, আৰু এয়া গুনগুনে ফাৰেকে ফাৰেকে মাৰ ওচৰত পালেগৈ। লগতে মায়ে এয়া মানে ফৰ্মৰ ফিলাপৰ কাম কৰি আছে, ফটো লগাই আছে, ইফালে সিফালে মাৰ তামাম ব্যস্ত। আৰু আমি গুনগুনে মই আহিলোঁ দেউতাৰ দোকানত, গুনগুনৰ পানী পিয়াহে ধৰিলে, আকৌ আহি তাই খাবলৈ ধৰিলে পানী, আৰু পূৰা তাই পানী খাই আছিল, লগতে ময়ো খালোঁ। চাওকচোন তাই কিমান নদবিদা কৰিয়ে আছে আৰু খায়ে আছে। বাৰু তাই খালে, আৰু ইফালে এতিয়া দয়াৰূপে মানে কেছ বাকচৰ পৰা তাই পইচা লৈছে, পইচা লৈ পেলাই যাব এতিয়া বোলে ককবলা কি দিব। বলক তেন্তে আপোনালোককো দেখুৱাই থাকিম। এয়া আমাৰ গুনগুন কৈ আছে। আমি আহি পালোঁ এখন মানে ধুনীয়া চাই হোটেলত, হোটেলত নাই মিঠাই, আৰু তাই লৈছে ককবলা ঠাণ্ডা। গাইজ, আমাৰ বৌৰ এতিয়া আৰু বহি আছে ইয়াতে, উপায় নাই, মাৰ কাম হোৱা নাই, লগতে বৰতে ঠাণ্ডা, গুনগুনে তামাম মৰি আছে। ক
কাম কইলা মালে খবলে নহব ফাইনালি পান কার্ডৰ কাম খে গল ম 12টা পান বজাত আহিছিল এটা কি জানি দুটা বাজিন দুটামান দুটা বাজি গল দোকানতে বহি আছো কাম হুয়াই নাই জেনে তেনে হল আৰু এটা মা বহি আছে বৰ্তমান আমি যাম বাহাতৰ ঘৰ দেউতা বাইকত গুনগুনে মই যাম মা পিছত আকৌ যাব এখন বাইক না দিগদাৰ হৈছে তো এটা বলক বাহাতৰ ঘৰ যাব লাগে আমি বাহতৰ ঘৰত আহি পালোঁ আৰু লগে লগে খাবলৈ দি দিলে গুণগুণৰ তামাম খং কিয়নো তাইক ফেনৰ ওচৰত বহিব নিদিলোঁ দেউতা মা মই গোটেইকেইটাই বহিব নিদিলোঁ আৰু এয়া আমাক খাবলৈ দিছে মাটি দালি তৰকাৰী তাৰপিছত ভাজি আচাৰ লগতে দিছে আমাক মাছ মাছখিনি হৈছে এইখিনি আৰু এতিয়া এয়া হৈছে বা তামাম টেনশ্যন মা দেউতা মই বাহাতৰ ঘৰৰ পৰা বৰ্তমান ওলাইছোঁ আৰু এতিয়া যাম ঘৰ বহুত সময়ৰ মূৰত ঘৰ আহি পালোঁ এতিয়া অলপ সময় ফ্ৰেছ হওঁ আৰু পূৰা ৰ'দটো পৰিছে মুখখনত পূৰা চাহ মজা হৈছে কিন্তু দেই ফ্ৰেছ হৈ লওঁ আপোনালোকৰ ওচৰত পুনৰ আহিম এতিয়া মানে বাই বাই আবেলি হোৱা সময়তে আহি গ'লে ছাৰহঁত মানে এয়া হৈছে জুনৰ আৰু গুণগুণৰ ডেন্সৰ ছাৰ মোক বহুত ভাল পাওঁ এই ছাৰহঁতক আৰু লগতে এয়া মায়ে ছাৰৰ কাৰণে পুৰি চুৰি মানে ব্যৱস্থা কৰিছে চাহ দিলোঁ অকল ছাৰৰ বুলি নহয় চবলৈ তাৰপাছতে এয়া মায়ে ধুনীয়াকৈ কথা পাতি আছে আৰু ছাৰৰ বোলে যাবলৈ সময় হৈ গ'ল সেয়েহে এতিয়া দিছোঁ ছাৰহঁতক বাই বাই আৰু ছাৰক ছাৰক নমস্কাৰ দিছে এয়া ছাৰহঁত গ'ল আৰু আহি গ'ল মিনাৰেলৰ পানী আমি মিনাৰেল পানী খাওঁ আৰু এক লিটাৰ মাত্ৰ 2 টকা গাইজ আজি মই যি যি কৰিলোঁ আপোনালোকক দেখুৱালোঁ আৰু বাহঁতৰ ঘৰত গ'লোঁ আজিতো বাহঁতৰ ঘৰত ভোজ আছিলে চ' ভোজত কি কি খোৱালে কি নোখোৱালে দেখুৱালোঁ ফাইনেলি বাহঁতৰ সকাম আজি একেবাৰে শেষ হ'ল আৰু আজিৰ পৰা বা একেবাৰে অকলশৰীয়া যেতিয়া এজন মানুহ ঢুকায় সেই ঢুকোৱা দিনাখনৰ পৰা ঘৰত বহুত আলহী আহে বহুত আলহী অতিথি আহি মানে সেই মানুহজন ঢুকোৱাৰ মানে 20% হ'লেও দুখটো আঁতৰ কৰাই দিয়ে আলহী আহিলে মানুহৰ লগত সংগ থাকিলে অকণমান হ'লেও মানে দুখটো আঁতৰ হয় ঠিক তেনেকৈ বাহঁতৰো এনেকুৱা পৰিস্থিতি হৈছিল গোটেই ঘৰ ভৰ্তি হৈ আছিলে আলহী অতিথি ঘৰৰ পৰিয়ালৰ কিন্তু আজি সকাম শেষ হ'ল আৰু আজি হৈ যাব বা চব অকলশৰীয়া বা আৰু অকলশৰীয়া কাৰণ সকলো অতিথি নিজৰ নিজৰ ঘৰত যাবগৈ অকল বা বুলিয়েই নহয় প্ৰত্যেকখন ঘৰৰ এনেকুৱা এটা দিন আহে জানেই এনেকুৱা এটা দিন আহে প্ৰত্যেকজন ব্যক্তিয়ে এনেকুৱা এদিন হ'লে এদিন অকলশৰীয়া হ'ব লাগে আৰু প্ৰত্যেকজন ব্যক্তিৰ লগতে মোৰ এই কথাখিনি মোৰ মতে খাপ খায় আৰু এতিয়াতো গোটেইখিনি কৰিলোঁ আৰু এতিয়া গধূলি হ'ল মই আহি পেলাই ভিডিঅ'টো মানে আৰম্ভ কৰিব থাকি গ'ল আৰু ছাৰহঁত আহিল খপাখপ ভিডিঅ' কৰা হ'ল অকণমান আপোনালোকক দেখুৱালোঁ এন্ধাৰ হ'ল সেইকাৰণে ভিডিঅ' কোৱালিটিও বেয়া হৈছে কোৱালিটিটো কিন্তু যিখিনি পাৰিছোঁ আপোনালোকক দেখুৱাইছোঁ আৰু ভালকৈ দিম বুলি আশা কৰিছোঁ আৰু আশা কৰি আপোনালোকক ভাল ইয়াতকৈও ভাল ভিডিঅ' দিম আৰু এটা কথা কওঁ মোৰ বৰ্তমান যোনটো ভিডিঅ' দিলোঁ তাৰ নেক্সট যোন আৰু এটা ভিডিঅ' দিম সেইটো ভিডিঅ'টো বহুত স্পেচিয়েল হ'ব আপোনালোকে নিশ্চয় গম পাইছে মই ষ্টেটাছ দিছোঁ ইউটিউবত আৰু তাতে চাই যোনবোৰে গম পাইছেতো গম পাইছে যোনবোৰে গম পোৱা নাই এদিনৰ পাছত আপোনালোকে চেক কৰিব এটা বহুত ধৰণৰ মানে বহুত ধুনীয়া ধুনীয়া স্পেচিয়েল ভিডিঅ' এটা দিম আৰু সেই ভিডিঅ'টোত এজন স্পেচিয়েল আলহীৰ লগত আপোনালোকক সাক্ষাৎ কৰাই দিম লগতে আৰু এটা কথা কওক আজিতো হ'ল দুৰ্গা পূজা সকলো অসমবাসীৰ ৰাইজলৈ আৰু মোৰ ইউটিউবৰ সকলোবোৰ ফ্ৰেণ্ডলৈ অসমবাসী নহয় অসমত থকা প্ৰত্যেকজন মানুহ লগতে বাহিৰৰ যোনবোৰে মোৰ ভিডিঅ' চাইছে অসমৰ সন্তান হয় বা বাহিৰত আছে সকলোলৈকে মোৰ তৰফৰ পৰা মানে গুণগুণ ফেমিলিৰ তৰফৰ পৰা বুলিয়ে ক'ব পৰা যাব শাৰদীয় দুৰ্গা পূজালৈ সকলোকে বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু নিজে ছেফ হৈ সকলোবোৰ পূজা আনন্দ কৰিব উল্লাসেৰে এনজয় কৰি থাকিব যিমান যি নহওক ইমানখিনি ভাল নহ'ব আগৰবাৰতকৈ পূজা কিন্তু যিমানখিনিয়ে হয় অকণমানে সুখেই
আপোনালোকে যেনে সেই সুখখিনিক বহুত হিচাপে ভাবি লয়, সুখী হ'ব পাৰে তো বহুত ভাল হ'ব ন। জীৱনটো এনেকেই যাব, অকণমান সুখ অকণমান দুখ, যিখিনি সুখ পাইছে সেইখিনিতে যদি পুৰা এনজয় কৰি ফুৰে তেতিয়া দুখে যিমান যি নহ'লেও টাচ কৰিব নোৱাৰোঁ। সেইটোকে কৈছোঁ আৰু, বছৰটোতো এনেকেই গ'ল বেয়া বেয়াকৈ, অকণমান ভালৰ দিন আহিছে, ভাল হৈ আহিছে পৰিৱেশ আৰু পৰিস্থিতি। যিমানে যি নহওক এতিয়াও বেয়া দিন শেষ হোৱা নাই, সেয়েহে আপোনালোকে ছেফ থাকিব, ধুনীয়াকৈ থাকিব আৰু মোৰ নতুন ভিডিঅ'টো অহালৈকে বহুত অপেক্ষা কৰিব, কাৰণ বহুত স্পেচিয়েল হয় সেই ভিডিঅ'টো। এতিয়া নহবা বাই বাই, আৰু ভাল ভাল ভিডিঅ' দিবলৈ আপোনালোকক চেষ্টা কৰিম, তেন্তে বাই বাই।